আসাম জব চেনেলটোৰ সমুদৰ্শকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো আমাৰ চেনেলটোত যিবিলাক আমি চাকৰি সম্বন্ধীয় ভিডিঅ'বিলাক দি আছোঁ সেইবিলাক নিশ্চয় আপোনালোকে চাইছে আৰু তাৰ দ্বাৰা আপোনালোক উপকৃতও হৈছে। যিহেতু আপোনালোকৰ ভালৰ বাবে আপোনালোকে যাতে এটা ধুনীয়া চাকৰি যাতে আপোনালোকে পাব পাৰে আৰু আপোনালোকৰ ঘৰৰ বাবে যাতে সুবিধা হয় তাৰ বাবে আচলতে আমি এই ভিডিঅ'বিলাক বনাওঁ। গতিকে স্কিপ নকৰাকৈ আমাৰ সকলোবিলাক ভিডিঅ' চাব আৰু কিবা অসুবিধা হ'লে আমাৰ টেলিগ্ৰাম চেনেলত বা আমাৰ ভিডিঅ'টোৰ যি কমেণ্ট বক্স আছে কমেণ্ট বক্সত কমেণ্ট কৰিব। আমি আপোনালোকৰ যিবিলাক ডাউট আছে সেইবিলাক প্ৰত্যুত্তৰ দিবলৈ চেষ্টা কৰিম। যি কি নহওক আজি আমি পুনৰ আপোনালোকৰ বাবে লৈ আহিছোঁ কেইটামান প্ৰাইভেট জবৰ বিষয়ে। গতিকে আমাৰ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। গতিকে দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহকচোন। গতিকে আমাৰ প্ৰথমটো জবৰ নাম হৈছে nucleomed.imaging and diagnostics ABC GS Road Guwahati যি মাৰ্কেটিং এক্সিকিউটিভৰ পোষ্ট খালী হৈছে সেই পোষ্টকেইটাৰ বাবে আপোনালোকৰ পৰা এপ্লিকেশ্যন বিচৰা হৈছে। যদি আপোনালোকৰ কোনোবা প্ৰাৰ্থীয়ে এই চাকৰিটো এপ্লাই কৰিব পাৰে তেওঁলোকে এই কথা মনত ৰাখিব। প্ৰথমতে আপোনালোক হ'ব লাগিব লোকেল কেণ্ডিডেট অৰ্থাৎ স্থানীয় বাসিন্দা হ'ব লাগিব। দ্বিতীয়তে আপোনালোকৰ গ্ৰেজুৱেট ডিগ্ৰীটো থাকিব লাগিব যিকোনো এটা ষ্ট্ৰীমত, আৰ্টছ হওক, ছায়েন্স হওক, কমাৰ্চ হওক, যিকোনো এটাত আপোনালোকৰ গ্ৰেজুৱেট থাকিলেই হ'ল। আৰু আপোনালোকৰ বাইক প্ৰিফাৰেবল বুলি কোৱা হৈছে অৰ্থাৎ আপোনালোকে বাইক চলাব জানিব লাগিব। যদিহে আপোনালোকে এই চাকৰিটো এপ্লাই কৰিবলৈ বিচাৰে তেন্তে আপোনালোকৰ বায়'ডাটাখন nucleomed.imaging@gmail.com এই এড্ৰেছটোত আপোনালোকে পঠিয়াই দিব 25 ছেপ্টেম্বৰৰ ভিতৰত। আৰু যদি আপোনালোকৰ কিবা ডাউট থাকে তেন্তে আমাৰ স্ক্ৰীনত দেখা দিয়া 0361358376 এই নাম্বাৰটোত কণ্টেক্ট কৰি ল'ব। আৰু তাতোতকৈ যদি কিবা আৰু জানিবলগীয়া কিবা কথা থাকে তেন্তে আমাৰ কমেণ্ট বক্সত মেছেজ কৰিব, আমি আপোনালোকক উত্তৰ দিম। তাৰ পিছৰটো পষ্টৰ নাম হৈছে ৰিকুৱাৰ্ড বয়জ অৰ গাৰ্লছ ফৰ দ্য পোষ্ট বেক অফিচ উইথ ফুল নলেজ এক্সেল এণ্ড পাৱাৰ পইণ্ট। If anyone interested, then contact us. Salary 10,000 to 30,000. Interview date 23 September 2024 27 ছেপ্টেম্বৰলৈকে ৱৰ্কিং আৱাৰৰ ভিতৰত আপোনালোকৰ ইণ্টাৰভিউটো হ'ব। অৰ্থাৎ ল'ৰাই হওক বা ছোৱালীয়ে হওক এই পষ্টটোৰ বাবে তেওঁলোকে বিচাৰিছে আৰু তেওঁলোকে এই পষ্টটোৰ বাবে আপোনালোকৰ যোগ্যতাটো বিচাৰিছে। আচলতে গ্ৰেজুৱেট তেওঁলোকে বিচাৰিছে, ইয়াত আমাৰ উল্লেখ নাথাকিলেও আমি কৈ দিছোঁ যে আপোনালোক গ্ৰেজুৱেট হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমত। দ্বিতীয়তে আপোনালোকৰ মাইক্ৰ'ছফ্ট এক্সেল আৰু পাৱাৰ পইণ্টত কাম কৰাৰ আপোনালোকৰ যি জ্ঞান আছে সেই জ্ঞানটো থাকিব লাগিব। আপোনালোকৰ প্ৰেক্টিকেল যিটো নলেজ লাগে সেইটো আপোনালোকৰ থাকিব লাগিব। আৰু এই চাকৰিটোৰ বাবে আপোনালোকে মাহিলী দৰমহা লাভ কৰিব 10,000ৰ পৰা 30,000ৰ ভিতৰত। আৰু ইণ্টাৰভিউ ডেটটো হৈছে 23 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰৰ ভিতৰত। আৰু তেওঁলোকে যিটো ৱৰ্কিং আৱাৰ আছে সেই ৱৰ্কিং আৱাৰৰ ভিতৰতেই তেওঁলোকে ল'ব। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ তেওঁলোকে বিচৰা নাই। যদিহে আপোনালোকে এই চাকৰিটো কৰিবলৈ বিচাৰে তেন্তে rainbow.advertising222@gmail.com নিজৰ বায়'ডাটাখন পঠিয়াই দিব। আৰু পাৰিলে এই কণ্টেক্ট নাম্বাৰটো 917099004501 এই নাম্বাৰটোত কণ্টেক্ট কৰি ল'ব, তেওঁলোকৰ সুবিধা হ'ব। তাৰ পিছৰটো পষ্টৰ নাম হৈছে বিয়ণ্ড লাৰ্ণাৰ্ছ হায়াৰিং ফিমেল টিচাৰ হু টিচ আৰ্ট ছাবজেক্টছ আছামিজ হিন্দী। অৰ্থাৎ এখন বিদ্যালয় যাৰ নাম হৈছে বিয়ণ্ড লাৰ্ণাৰ্ছ তেওঁলোকে এগৰাকী মহিলা শিক্ষয়িত্ৰী আচলতে বিচাৰিছে যিয়ে আৰ্টছৰ যিকোনো এটা বিষয় অৰ্থাৎ আছামিজ হিন্দী সেইবিলাক পঢ়াব পাৰে। যদি আপোনালোকৰ কোনোবা ইচ্ছুক আছে তেন্তে 9101346431 এই নাম্বাৰটোত কণ্টেক্ট কৰি ল'ব 25 ছেপ্টেম্বৰৰ ভিতৰত। আৰু এই নাম্বাৰটোত কণ্টেক্ট কৰাৰ লগে লগে আপোনালোকক তেওঁলোকে বুজাই দিব আপোনালোকৰ ইণ্টাৰভিউ হ'বনে, আপোনালোকে বায়'ডাটা দিব লাগিব, সকলো কথা তেওঁলোকে জনাই দিব। তাৰ পিছৰটো জবৰ নাম হৈছে ছাইট ইঞ্জিনিয়াৰ জব, যিটো ছুপাৰভিজন অফ RCC ইনষ্টিটিউচনেল বিল্ডিং কনষ্ট্ৰাকশ্যন ইন গুৱাহাটীত আছে। তাৰ বাবে আপোনালোকৰ পৰা 5 বছৰ মিনিমাম এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। আৰু আপোনালোকৰ এলিজিবিলিটি হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিং BE বা ডিপ্ল'মা ইন চিভিলত থাকিব লাগিব। যদি আপোনালোক আগ্ৰহী হয় তেন্তে আপোনালোকৰ CVখন hr@aryank.org 26 ছেপ্টেম্বৰৰ ভিতৰত পঠিয়াই দিব। আজি ভিডিঅ'টোৰ পঞ্চমটো জবৰ নাম হৈছে নেটৱৰ্ক ইঞ্জিনিয়াৰ অৰ কনচালটেণ্ট। ইয়াত
যোগ্যতা বিচৰা হৈছে 2 বছৰ এক্সপিৰিয়েঞ্চ অৰ্থাৎ নেটৱৰ্কিং ইঞ্জিনিয়াৰিং কৰাৰ ক্ষেত্ৰত আপোনালোকৰ 2 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব তাৰপিছত নেটৱৰ্ক প্ৰজেক্টৰ ক্ষেত্ৰত অৰ্থাৎ অসম আৰু অসমৰ চাৰিওকাষৰ যিবিলাক ৰাজ্য আছে ষ্টেট আছে অৰ্থাৎ নৰ্থ ইষ্টৰ যিমানবিলাক ষ্টেট আছে তাত আপোনালোকৰ নেটৱৰ্ক ইঞ্জিনিয়াৰিং কনচালটেণ্টৰ কাম কৰাৰ আপোনালোকৰ কি থাকিব লাগিব কৈছে এক্সপিৰিয়েঞ্চ থাকিব লাগিব কৈছে চেলাৰী আপোনালোকে ইয়াত নেগচিয়েবল অৰ্থাৎ তেওঁলোকৰ মতে আপোনালোকে পাব এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত কৰা হৈছে BCA বা MCA বা BE বা BTech বুলি কোৱা হৈছে কণ্টেক্ট নাম্বাৰটো মই স্ক্ৰীনত দেখাই দিছোঁ নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে 8638906656 বা আপোনালোকৰ CVখন এইটো ইমেইলত পঠিয়াই দিব csdindia2030@gmail.com 25 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকে আপোনালোকৰ CVখন পঠিয়াই দিব আমাৰ ভিডিঅ'টোৰ 6 নম্বৰটো জবৰ নাম হৈছে টিচাৰ জব আৰু এই টিচাৰ জবটোৰ ছাবজেক্ট কেইটা হৈছে জিঅ'গ্ৰাফি ইংলিছ ইলিজিবিলিটি তেওঁলোকে বিচাৰিছে পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী উইথ BEd অৰ্থাৎ আপোনালোকৰ মাষ্টাৰ্ছ কৰা হ'ব লাগিব আৰু BEd ডিগ্ৰীটো আপোনালোকৰ থাকিব লাগিব গতিকে টিচাৰৰ জব হেতু দ্বিতীয়তে আহিছে স্পৰ্টছ কোচৰ জব অৰ্থাৎ এজন যি খেলুৱৈ শিক্ষকৰ জব হেতু তেওঁলোকে বিচাৰিছে ভলিবল কোচ বাস্কেটবল কোচ আৰু বেডমিণ্টন কোচ ইয়াৰ বাবে ইলিজিবিলিটি তেওঁলোকে বিচাৰিছে ট্ৰেইন কোচেছ উইথ এক্সপিৰিয়েঞ্চ অৰ্থাৎ আপোনালোকৰ অভিজ্ঞতা থাকিব লাগিব ট্ৰেইনিঙৰ ক্ষেত্ৰত কোচিঙৰ ক্ষেত্ৰত এইটো হৈছে ফিজিকেল এডুকেশ্যন টিচাৰ তাৰপিছত ইয়াত ইলিজিবিলিটি বিচৰা হৈছে MPed অৰ্থাৎ মাষ্টাৰ ইন ফিজিকেল এডুকেশ্যনত বিচৰা হৈছে আৰু তাৰপিছত কোচিঙৰ ক্ষেত্ৰত কেৱল মাত্ৰ যে খেলৰ ক্ষেত্ৰতে কোচিং টিচাৰ বিচাৰিছে তেনে কথা নহয় ডেন্সৰ কোচাৰ আৰু তেওঁলোকে বিচাৰিছে আপোনালোকৰ ডেন্সিঙৰ ক্ষেত্ৰত কোনো ধৰণৰ যদি চাৰ্টিফিকেট আছে সেইখন আপোনালোকে তাত প্ৰডিউচ কৰিব লাগিব অৰ্থাৎ তেওঁলোকে পোষ্ট গ্ৰেজুৱেট টিচাৰ জিঅ'গ্ৰাফি ইংলিছৰ কাৰণে বিচাৰিছে খেলৰ কাৰণে বাস্কেটবল ভলিবল আপোনাৰ বেডমিণ্টন কোচ বিচাৰিছে আৰু ডেন্সিঙৰ কোচ তেওঁলোকে বিচাৰিছে যদি আপোনালোকৰ কোনোবাই এই জবকেইটা এপ্লাই কৰিব বিচাৰে তেন্তে 9859944321 এই নাম্বাৰটোত কণ্টেক্ট কৰি ল'ব আৰু আপোনালোকৰ যি CVখন আছে সেইখন আপোনালোকে shikshasetu.gurukul.admin@gmail.com পঠিয়াই দিব বা আপোনালোকে www.shikshasetu.gurukul.com এইটো ৱেবছাইট আপোনালোকে ভিজিট কৰি তাৰ জৰিয়তে এপ্লাই কৰিব পাৰিব আৰু এই স্কুলখন ক'ত আছে মই তাৰ এড্ৰেছটো দি দিছোঁ এড্ৰেছটো হৈছে NH37 চোটাবজান পোষ্ট অফিচ বৰহাবজান তিনিচুকীয়া অসম গতিকে শিক্ষা সেতু গুৰুকুল যি বিদ্যালয়খন আছে তাত পোষ্ট গ্ৰেজুৱেটৰ অৰ্থাৎ ইংলিছ আৰু জিঅ'গ্ৰাফিৰ বাবে খালী হৈছে তাৰপিছত কোচিঙৰ বাবে খালী হৈছে আৰু ডেন্সিঙৰ টিচাৰৰ খালী হৈছে গতিকে এইকেইটা আপোনালোকে এপ্লাই কৰিব পাৰে তাৰপিছত মেথ ছায়েন্স টিচাৰ এজনৰ দৰকাৰ হৈছে যি এখন কোচিং চেণ্টাৰ আছে বামুণী মৈদাম গুৱাহাটীত তাৰ এখন কোচিং চেণ্টাৰত মেথ ছায়েন্স টিচাৰৰ দৰকাৰ হৈছে যদি আপোনালোকৰ কোনোবাই কৰিব বিচাৰে তেন্তে 036125499190 বা 7002149190 এই নাম্বাৰটোত কণ্টেক্ট কৰি ল'ব 25 ছেপ্টেম্বৰৰ ভিতৰত তাৰ পিছৰটো জব হৈছে ৰিকুৱাৰ্ড এক্সপিৰিয়েঞ্চ গ্ৰাফিক ডিজাইনাৰ অৰ গ্ৰাফিক ডাটা প্ৰচেছৰ অৰ্থাৎ এজন গ্ৰাফিক ডিজাইনাৰৰ দৰকাৰ হৈছে পোষ্টটো ওলাইছে ভৱানী প্ৰিণ্ট এণ্ড পাব্লিকেশ্যন হাট্টিচিলা পানীখাইটি গুৱাহাটীত চেলাৰী আপোনালোকে নেগচিয়েবল অৰ্থাৎ তেওঁলোকৰ যিটো প্ৰিণ্টিং পাব্লিকেশ্যন হাউচ আছে তেওঁলোকে নিজৰ ইচ্ছামতে দিব কণ্টেক্ট নাম্বাৰটো হৈছে 9954022255 আৰু ইমেইল এড্ৰেছটো হৈছে bivas@bhavani.com 25 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকে সেই নম্বৰটোত কণ্টেক্ট কৰি ল'ব আজি ভিডিঅ'টো 9 নম্বৰটো জবৰ নাম হৈছে এডভেঞ্চাৰ কোচিং ইনষ্টিটিউট যিখন আছে GS ৰোড ইয়াত টিচাৰৰ অৰ্থাৎ মেথছৰ টিচাৰৰ দৰকাৰ হৈছে তাৰ বাবে আপোনালোকে আপোনালোকৰ যিখন ৰিজিউম আছে বায়োডাটাখন আছে সেইখন এখন জব এপ্লিকেশ্যনৰ সৈতে adventure.ghai@gmail.com পঠিয়াই দিব যদিহে আপোনালোকৰ কিবা ডাউট হয় তেন্তে 9401614786 এই নাম্বাৰটোত 25 ছেপ্টেম্বৰৰ ভিতৰত কণ্টেক্ট কৰি ল'ব তাৰ পিছৰটো পোষ্ট অৰ্থাৎ আজি ভিডিঅ'টোৰ শেষৰটো জবৰ নাম হৈছে কিডজি বামুণী মৈদাম যি এখন একাডেমিক স্কুল আছে সেই স্কুলখনত মেনেজাৰ কাউন্সিলৰ আৰু অফিচ এছিষ্টেণ্টৰ পোষ্ট খালী হৈছে
গতিকে এই কিডজি বামুণী মৈদাম স্কুলখনত আপোনালোকে যদি অফিচ এছিষ্টেণ্টৰ পষ্টৰ কাৰণে এপ্লাই কৰিবলৈ বিচাৰে, কাউন্সেলৰ পষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে, একাডেমিক মেনেজাৰৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে, তেন্তে 7002616799 এই নাম্বাৰটোত আপোনালোকে 24 ছেপ্টেম্বৰৰ ভিতৰত কণ্টেক্ট কৰি ল'ব। সময় নিচেই কম, আপোনালোকে দেৰি নকৰিব আৰু এই নাম্বাৰকেইটাত কণ্টেক্ট কৰি ল'ব। আমি আজি এই ভিডিঅ'টোত যিবিলাক জবৰ বিষয়ে আলোচনা কৰিলোঁ, সকলোবিলাক প্ৰাইভেট জব, সকলোবিলাক আগৰ আমি অথেণ্টিকেশ্যন উলিয়াই লৈছোঁ, কোনো ধৰণৰ ফেক নিউজ ইয়াত নাই। গতিকে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন বক্সতটো এই নম্বৰবিলাক পাই যাব, সেই নম্বৰবিলাকত আপোনালোকে কণ্টেক্ট কৰি ল'ব আৰু কিবা অসুবিধা হ'লে আমাৰ কমেণ্ট বক্সত মেছেজ কৰিব, আমি আপোনালোকক সহায় কৰিম। গতিকে এনেকুৱা ধৰণৰ প্ৰাইভেট জবেই হওক বা চৰকাৰী চাকৰিয়েই হওক, তেনেকুৱা নিয়োগৰ বাৰ্তাবিলাক লৈ আপোনালোকৰ ওচৰত পুনৰ হাজিৰ হোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ। ইয়াকে কৈ আজিলৈ ধন্যবাদ। জয় আই অসম।